মৰ্নিং বন্ধুসকল, এটা নতুন ভিডিঅ'লৈ আহিলোঁ আকৌ। চ' 9 তাৰিখত কি হৈছিলে আমি ইয়াত চাওঁ। ইয়াত চাব পাৰোঁ যে 9 তাৰিখত কি হৈছিলে। 9 তাৰিখ 9 মাহ আৰু 2025। আমাৰ কমনটো ইয়াত কোনটো আছিলে? কমন আমাৰ ইয়াত দুটা জেগাতে মানে 0টো কমন আছিলে আমাৰ, আৰু ইয়াত আছিলে 2 কমন। চ' আমাৰ এনেকুৱা আছিলে যে 2খন ভেলু কৰিলে আমাৰ 7টো ওলাই যায়। 70 ডাইৰেক্ট 83 লগত ডাইৰেক্ট 73 ইয়াত ৰিজাল্ট চাব পাৰিছোঁ। চ' 0টোৰ লগত 0 and 5 এইটো এছাৰত আকৌ মানে 80 মাৰি দিলে। চ' 80টো আমাৰ টাৰ্গেট তাতো আছিলে, আৰু মেম্বাৰশ্বিপ তাতেও চাব পাৰিছোঁ ৰিজাল্ট। আৰু ইয়াত মানে 12টামান ডিজিট আছিলে আমাৰ, 12টামান ডিজিট আছিলে ইয়াত। চ' মেম্বাৰশ্বিপৰ শ্লাইড অলপ চেঞ্জ কৰিছিলোঁ, মানে কম গুটি দিব লগা হয়, তাৰ কাৰণে ইয়াত অলপ চেঞ্জটো কৰিছিলোঁ। মেম্বাৰশ্বিপ কেনেকুৱা হৈছিলে এইটো 26টো গম পাইছেনে? এইটো কেপিত যাই পেলাই মাৰি দিলে, মানে 26টো বহুত ডাউট আছিলে, মানে 21, 26, 71, 76টো মোৰ বহুত ডাউট আছিলে। কোনোবা এটা কাউণ্টাৰত মাৰিবও লাগে। মই ভাবিছোঁ যে শ্বিলঙতে মাৰিব। চ' শ্বিলংটো নাই মাৰা, 26টো যাই পেলাই মানে কেপিত মাৰি দিলে এফাৰতে। আৰু 31টো আছে, সেইটো 30টো আকৌ মানে কেপিত 31টো মাৰি দিলে। তাৰপিছত যোনে মানে কেপিত ভিডিঅ' চাইছে সিহঁতে গম পাইছে চাগে। চ' আমাৰ ইয়াত স্ক'ৰ লাইন আছিলে 920 আৰু 230। চ' মেম্বাৰশ্বিপটো ডায়মণ্ড লেভেলটো মই দিয়া নাই, বহুত দিন হ'ল মই ডায়মণ্ড লেভেল হেৰিটো দিয়া নাই। অকল খালি চিলভাৰ লেভেলটো বনাই আছোঁ, মানে এটা লেভেলতে দি দিম, মানে দুটা লেভেল দি দিলে মানে কনফিউজনটো বাঢ়ি যায় চাগে চবৰে। তাৰ কাৰণে মই ছুপাৰ চিভিল লেভেল তাতেই দিছোঁ। আৰু ইয়াত আছিলে আমাৰ 90 হাউচ আহিব লগা আছিলে, কিন্তু নাই অহা। তো ইয়াত ছিংগেল আছিলে আমাৰ 03, 08টো বহুত ডাউট আছিলে আমাৰ, কিন্তু 08, 03টো নাই অহা। তো এছাৰত আমাৰ 80টো আহি গ'লে, তো 0 লগত মানে 90, 80, 20, 70 আছিলে আমাৰ। তাৰপিছত সেইটো 80টো পাৰ্টি কৰি পেলাই ইয়াত দিছিলোঁ মই 08, আৰু হাফ ভেলু কৰি পেলাই মই দিছিলোঁ এই 03। চ' আমাৰ ৰিজাল্টটো আছে 80 এছাৰত মাৰি দিলে। সেইটো উইকত মই ফুল উইকটো মানে মেম্বাৰশ্বিপতো দিম আৰু অপেনতো দিম, কাৰণ হ'ল বহুত দিন হ'ল আমাৰ ৰিজাল্ট পোৱা নাই। মই বিজি থকাৰ কাৰণে মানে ভিডিঅ'বোৰ ভালদৰে বনাব পৰা নাই, আৰু টাৰ্গেটখন ভালদৰে বনাব পৰা নাই। চ' মানে এতিয়া অলপ ভালকৈ টাইম ওলাম, তাৰপিছত কাম কৰিম। ফাৰ্ষ্ট গেম আছিলে 84টো ৰিজাল্ট আছিলে আমাৰ। 34, 84টো মই এড কৰিব কাৰণে কৈছিলোঁ, 84টো মই লিখি দিছিলোঁ, টাইপ কৰি দিয়া নাই। তো 84টো আমাৰ ৰিজাল্ট আছিলে মানে যোৱাকালি মানে সিদিনা মানডেত আছিলে আমাৰ ৰিজাল্টটো। তাৰপিছত কালি যে সেইটো 9 তাৰিখত দিছিলোঁ, কালিও মানে 80টো মাৰি দিলে, আৰু ভিডিঅ' তাতেও আছিলে আমাৰ, মিছ হোৱা নাই। তো আজি কি হ'ব পাৰে এইটো চাওঁ, স্ক'ৰ লাইন আমাৰ কি আছে। চ' বন্ধুসকল, আমাৰ ইয়াত 10 তাৰিখৰ টাৰ্গেটখন ইয়াত প্ৰভাইড কৰি দিম আপোনালোকক। ইয়াত আমাৰ স্ক'ৰ লাইনটো কি হ'ব পাৰে, ইয়াত ছিংগেলটো কি হ'ব পাৰে, সেইটো মই ওলাই দিম ইয়াত। চ' ভিডিঅ'খন স্কিপ নকৰিব, ফুল চাব হা, নহ'লে আপোনালোকে এই টাৰ্গেটবিলাক মিছ কৰি যাব চাগে। মই গম পাওঁ কোনোবাই ভিডিঅ'খন স্কিপ কৰি পেলাই ডাইৰেক্ট টাৰ্গেটটো চাই লয়, কিন্তু এনেকুৱা নহয় যে টাৰ্গেট অকল খালি টাইপ কৰি দি দিম, এনেকুৱা নহয়। কেতিয়াবা মই লিখিও দি দিওঁ, যেনিবা লিখি দি দিওঁ, ঠিক আছে। ইয়াত আছে 9, 7 আৰু 5, 9, 7 আৰু 5। ইয়াত আছে আমাৰ স্ক'ৰ লাইন 975 চাব পাৰিছে, আৰু এছাৰটো ইয়াত আছে আমাৰ 955। চ' পেয়াৰখন চান্স থাকিব পাৰে আজিৰ কাৰণে, মানে 55টো ইয়াত চাব পাৰিছোঁ। 55 মানে পেয়াৰটো আমাৰ 5 কমন আছে আৰু 9 কমন আছে, ঠিক আছে। 9টোৱে এবাৰ ভেলু কৰি ল'বা, 94, 9ৰ ভেলু হয় 4, আৰু 5ৰ ভেলু হয় 0। 5 কমন আছে আমাৰ ইয়াত, 3বাৰ 5 চাব পাৰিছে, 5, 5, 5। ইয়াতো 5 আছে, ইয়াতো 5 আছে, তো 5ৰ ভেলু আছে আমাৰ 0। চ' 9405টো লৈ পেলাইহে গেমটো হ'ব। 5ৰ লগত ইয়াৰ হ'ব আমাৰ 58টো ভাল ৰাখিবা আজিৰ কাৰণে, 58টো হিট থাকিব পাৰে, ঠিক আছে। 53 আৰু 0ৰ লগত 03 আৰু 08 সেইটোৱে থাকিব, ঠিক আছে। এইটো মানে মেইন ডিজিট থাকিব আমাৰ। কমন আছে ইয়াত 9, 5, তাৰ ভেলু হ'ল 0 আৰু 4, ঠিক আছে। পাৰিলে আপোনালোকে এইটো উল্টা কৰি ল'ব পাৰিব। উল্টা কৰি ল'লে ৰিজাল্ট কেতিয়াবা মানে উল্টাও মাৰি দিয়ে। আমাৰ ইয়াত ফুল হিটটো থাকিব 6 হাউচত যদি আহি যায়, তেতিয়া 68 ভাল লাগি আছে মোক, তো 63টো ভাল। তাৰপিছত এইটো পাল্টি কৰি যদি দিয়ে 86 আৰু 36, এইটো ভাল থাকিব আজিৰ কাৰণে। আমাৰ কমন এণ্ডিং আছে 1 আৰু 5, ঠিক আছে। এইটো এক্সট্ৰা এণ্ডিং হয় আমাৰ। যদি সেইটো লৈ পেলাই যদি গেমটো চলি যায়, গেমটো হৈ যায়, তেতিয়া আমাৰ 91, 95টো খেলিব পাৰিব, ঠিক আছে। আৰু 91, 95 এইটো ল'ব পাৰিব। আৰু 8ৰ লগত আকৌ আহি যায়, তো 81, 85টো কমন থাকিব আমাৰ, ঠিক আছে। এই 58টো যে আছে সেইটো উল্টা হ'ব পাৰিব, এইটো 58টো যে আছে সেইটো উল্টা হ'ব পাৰে। চাওঁ কি হয়, মানে ৰিজাল্টটো মিছ নাযাব পাৰে, ইয়াৰ পৰাই থাকিব পাৰে, ঠিক আছে। 2টা বজাত মই
6টামান ডিজিট ওলাই দিম ইয়াৰ পৰাই মানে কোনটো কমন থাকিব কোনটো হিট থাকিব পাৰে মানে 83 আকৌ ওলাই গৈছে তো 83টো কি আহিব পাৰে আকৌ হাউচ যদি আহি যায় তেতিয়া কমন থাকিব আমাৰ 8 হাউচ কমন থাকিব আমাৰ 9 হাউচ ঠিক আছে 8 আৰু 9 চ' 3টো আমাৰ এণ্ডিং ওলাই যায় তো আকৌ 3 এণ্ডিং আহিব নেকি 3 এণ্ডিং নাই আহা চাগে 3 এণ্ডিং ৰিপিট কৰিবও পাৰে নকৰিবও পাৰে চ' এইটো ভেলু যদি কৰি দিয়ে তো 98টো ভাল 58 আৰু 78ও হৈ যায় তো আজিৰ কাৰণে ইমানে তো ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আপোনাৰ বন্ধুসকলৰ লগত তো আকৌ আহিম নতুন ভিডিঅ' লৈ গুড লাক টেক কেয়াৰ এণ্ড বাই বাই